ভিডিওটো চাই চাগে আপোনালোকে ভাবিছে মই আজি কি দেখাব বিচাৰিছোঁ। তো কি দেখাব বিচাৰিছোঁ জানিবৰ কাৰণে বলক আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ ভিডিঅ'টো। ভৱ বিহুদাস ইউটিউব চেনেললৈ সকলোকে স্বাগতম। তো আজি মই ক'ত যাই আছোঁ কিয় যাই আছোঁ মই এতিয়া নকওঁ, তেনেহ'লে গৈ থাকোঁ বলক, তেতিয়া আমি আপোনালোকেও গম পাব আৰু মই দেখাই যাম বলক। তাৰ আগতে এটা বস্তু দেখাই লওঁ ৰ'ব, মোৰ ঘৰৰ পৰা আজি বৰ ধুনীয়া ভিউ এটা হৈ আছে, মই বেক কেমেৰা দি দেখাই আছোঁ। ঘৰৰ অপজিট ছাইডে যিখন পাহাৰ হয় সেই পাহাৰখনৰ আজি অলপ শ্বিলং নিচিনা পৰিৱেশ হৈ আছে। এই পাহাৰবিলাকৰ ধোঁৱা যে ওলাই থাকে সেনেকুৱাকৈ ধোঁৱা ওলাই আছে, তো সেইখিনি মানে অলপমান দেখালোঁ আৰু। তো এয়া গাড়ী পাই গ'লোঁ, আজি স্কুটি লৈ নাযাওঁ, সেইখন মোৰ স্কুটি, আজি গাড়ীত যাম অলপ বতৰ ডাৱৰীয়া সেইকাৰণে গাড়ীত যাম। তো গ'লোঁ, তেনেহ'লে বোলক ওলাই যাওঁ আৰু দিনটোৰ কাৰণে। তো আমি গৈ আছোঁ, ই মোৰ লগত উঠি গ'ল এতিয়া, চিনটো উঠা চিনটো মই দেখা নাই, দেখালোঁ। তো ই আহি গ'ল, এতিয়া আমি দুজন যাম একেলগে। এতিয়া ভৰলুত গৌতম দা আছে আমাৰ, তো গৌতম দাৰ লগত আমিও আগবাঢ়িম। তেনেহ'লে বোলক গৈ থাকোঁ। তো আমি আহি পালোঁ এয়া ভৰলু, এতিয়া গৌতম দাৰ লগত যাম আমি বেলেগ গাড়ীত। মিৰ্জালৈকে, এয়া গৌতম দা আমাৰ চিনটো দেখা পাইছে আগতে। তো আমি গৈ আছোঁ মিৰ্জালৈ, এতিয়া কিয় গৈ আছোঁ গম পাব, এতিয়ালৈকে কোৱা নাই, কৈ থাকিম, চাই থাকিলে গম পাব। এইখন হৈছে মা দুৰ্গা কেবিন। তো আমি ৰাতিপুৱা বহুত সোনকালে ওলাই আহিলোঁ, তো একো খোৱা নহ'ল, তো এতিয়া অলপমান চাহ খাই লওঁ। ৰখি আছে খাব, মই তাক খাব দিয়া নাই, মই কৈছোঁ ফাৰ্ষ্ট ভিডিঅ' কৰি ল'ম, তাৰপিছত খাবি তই ৰ। গৰম দাম হ'লে এইটো মোৰ চাহ চিঙেৰা ৰেডি আছে। ফাইনেলি আহি পালোঁ মিৰ্জা বৰিহাট বুলি কয় এইখিনি জেগা, বাকী আকৌ দেখাই যাম মই কি কাৰণে আহিছোঁ, তাতে দেখাই যাম। তো এয়া আপোনাক অলপমান দেখাইছোঁ মোৰ চাৰিওপিনে, ৰ'ব ভালকৈ দেখাই আছোঁ। তো এওঁ হৈছে লক্ষী বৰঠাকুৰ, বহুতে এওঁক চিনি পায়, যিসকলে চিনি নাপায় মানে যুৱ প্ৰজন্মৰ বহুতে হয়তো এওঁক চিনি নাপায়, যিসকলে নাজানে তেওঁলোকক এওঁৰ বিষয়ে সকলো মই জনাই যাম। যিসকলে স্বৰ্গীয় লক্ষী বৰঠাকুৰক চিনি নাপায় তেওঁলোকে এই সৰু ক্লিপটো চাই লওক। তো এওঁ হৈছে লক্ষী বৰঠাকুৰ আৰু আজি তেওঁৰ পঞ্চম মৃত্যুবাৰ্ষিকী। এওঁ কোন আছিল? এওঁ লক্ষী বৰঠাকুৰ আছিলে এজন স্বভাৱশিল্পী মানে কেৰেক্টাৰ আৰ্টিষ্ট, বহুত ধুনীয়া বহুত ভাল এজন আৰ্টিষ্ট আছিলে। আপোনালোকে ক্লিপত অলৰেডি দেখা পাইছে, বহুতকেইটা ক্লিপ নাই মই অকণমান দেখাইছোঁ, বাকী আপোনালোকে ইউটিউবত পাই যাব, চাই ল'ব ভিডিঅ'টো। তো আজিৰ এই অনুষ্ঠানটো এখেতৰ নামতে হ'ব, কি কি হ'ব মই দেখাই আছোঁ বলক চাওঁ। আৰু ইয়াতে বহি থকা আপোনালোকে দেখিবলৈ পাইছে, এই যে বহি আছে ব্যক্তিসকল, ইয়াৰে প্ৰত্যেকজন একোজন শিল্পী, কোনোবাজন ওজাপালি, কোনোবাজন বেংক পাৰ্টি, কোনোবাজন পুৰণা বিহুৱা, বিভিন্ন ধৰণৰ শিল্পী ইয়াত উপস্থিত আছে। আৰু আজিৰ এই অনুষ্ঠানৰ উদ্দেশ্য হৈছে যে মাননীয় লক্ষী বৰঠাকুৰদেৱৰ পঞ্চম মৃত্যুবাৰ্ষিকী তিথিত এই কৰোণাৰ এই মহামাৰীৰ সময়ত যি অভাৱ, সেই অভাৱৰ সময়ত এই দুখীয়া শিল্পীসকলক অলপ সাহাৰ্য প্ৰদান কৰা। আৰু সৰু এখন সভা পাতি উপস্থিত থকা সমূহ শিল্পীসকলক এই অনুষ্ঠানটোৰ উদ্দেশ্য বুজাই দিয়া হয় আৰু সমূহ শিল্পীসকলক সাহাৰ্য প্ৰদান কৰা হয়। এয়া এওঁলোকে সাহাৰ্য লৈ আছে, কৰোণা এই সংকটৰ সময়ত প্ৰতিজন শিল্পী সংকটত ভুগিছে আৰু সাহাৰ্য ল'ব বাধ্য হৈছে, কিন্তু সকলোকে ভিডিঅ' দেখুৱাটো ভাল নহ'ব চাগে, চ' মই ভিডিঅ'টো বেছি নেদেখাওঁ। হ
সঁচাকৈ আজি ইয়াতে আহি বহুত ভাল লাগিল। এখেতে সাহায্য ল'ব আহি নিজৰ কিছু প্ৰতিভা আমাৰ সকলোৰে আগত প্ৰকাশ কৰিলে। আৰু এতিয়া মোৰ এনেকুৱা অনুভৱ হৈছে যেন এনেকুৱা কিছুমান প্ৰতিভা দিনে দিনে নাইকিয়া হৈ যায় আছে আমাৰ মাজৰ পৰা। মানে যিটো অনুষ্ঠান হ'ল এইটোতো আমাৰ চিৰস্মৰণীয়, আৰু এই অনুষ্ঠানৰ মাধ্যমেৰে আমাৰ যিবিলাক উপৰি পুৰুষ আমাক এৰি গ'ল তেওঁলোকক আমি জীয়াই ৰাখিব লাগিব। এই অনুষ্ঠানৰ এনেকুৱা কিছুমান শিল্পী সুলভ মনেৰে কিছুমান শিল্পীৰ কৰ্ম অনুযায়ী ধৰক আমি অজা পালি অজা গালোঁ, বেন পাৰ্টি অলপ বেন পাৰ্টি গান গালোঁ, এইবিলাকৰ মাজেৰে আমি তেওঁলোকক জীয়াই ৰাখিব লাগিব। তেতিয়াহে তেওঁলোকৰ আত্মাই সুন্দৰ সুখী হয়। এইখিনি আপোনাৰ নামটো কৈ দিয়ক। মোৰ নাম শ্ৰী সৰ্বেশ্বৰ দাস, গাঁও শিকাৰাতি সম্পাৰা, ডাকঘৰ শিকাৰাতি, থানা পলাচৰ। লক্ষীবৰ ঠাকুৰদেৱৰ পুত্ৰ, তো আমি তেখেতৰ পৰা অলপমান জানিব খুজিছোঁ। আজি খুবেই ভাল লাগিলে। মই দেউতাই সদায় এনেকৈ ভাবিছিলে যে যিখিনি মানুহ দৰকাৰ, যিখিনি মানুহ সাহায্য দৰকাৰ, সেইখিনি মানুহ দিয়াটো উচিত। আৰু যেনেকুৱা এটা অৱস্থা আমাৰ এতিয়া গোটেই পৃথিৱীতে, যদি COVID-19 লৈ পেলাই মানুহৰ প্ৰত্যেকটো শিল্পী, প্ৰত্যেকজন মানুহে অকণ নহয় অকণ এইটো এটা চাপ, এটা মৰা এটা খাইছে। চ' এনেকুৱা সময়ত আমি যে এইখিনি হেল্প কৰিব পাৰিছোঁ আমি খুবেই সুখিত। আৰু মই ভাবোঁ যে আজি দেউতাৰ আত্মাই ক'ৰবাত নোপোৱা শান্তি পাব য'তেই আছে তেখেত। থেংক ইউ। এয়া আমাৰ ৰঞ্জিত দা, আমি ছাৰ বুলিয়ে মাতোঁ যিহেতু বহুত ছিনিয়ৰ আমাতকৈ। তো ৰঞ্জিত দাই অলপ ক'ব আমাক, কওকচোন কি ক'ব আজি অনুষ্ঠানটোৰ বিষয়ে। আজি আচলতে আমাৰ অসমৰ প্ৰয়াত অভিনেতা, বিশিষ্ট অভিনেতা সকলোৰে মৰমৰ শ্ৰদ্ধাৰ লক্ষী বৰঠাকুৰ আজিৰ তাৰিখতে 18 জুন 2015 তেখেতে আমাৰ পৰা বিদায় মাগিছিলে। কিন্তু 18 জুন তাৰিখটো আমি তেখেতৰ স্মৃতিচাৰণ কৰোঁ। আমি বিগত 4 বছৰ আমি বিভিন্ন অনুষ্ঠান আমি পাতি আহিছিলোঁ। যোৱা বছৰ আমি একক অভিনয় প্ৰতিযোগিতা পাতিছিলোঁ প্ৰদৰ্শন ভিত্তিত। তাৰ উপৰিও তাৰ আগৰ বছৰ আমি ভাৰতবৰ্ষৰ স্বনামধন্য অভিনেত্ৰী শিল্পী সীমা বিশ্বাস বাইদেউৰ দ্বাৰা অভিনীত ৰবীন্দ্ৰনাথৰ স্ত্ৰীৰ পত্ৰ নাটখন আমি উপস্থাপন কৰিছিলোঁ। তাৰপিছতে ডক্টৰ আকাশদ্বীপৰ স্বৰত বাদন আছিল, আৰু তেনেকুৱা ধৰণৰ অনুষ্ঠান আমি পাতি আহিছিলোঁ। কিন্তু এইবাৰ লকডাউন বা কৰোণা ভাইৰাছৰ যিটো প্ৰভাৱ পৰিলে সমগ্ৰ বিশ্বতে, আমি অনুষ্ঠানটো আমি পাতিব তেনেকৈ নোৱাৰিলোঁ। কিন্তু তথাপি আজিৰ দিনটোত আমি বৰিহাটৰ এইখিনি অঞ্চললৈ আমি আহি লক্ষীদাক আমি এবাৰ মনত সোঁৱৰিছোঁ। আৰু ইয়াৰ যিখিনি শিল্পী আছে, গাঁৱলীয়া শিল্পী আছে, তেওঁলোকৰ লগত আমি দুআষাৰ কথা পাতিলোঁ। ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি পেলাই কৰিছোঁ এইখিনি কাম। আৰু তাৰ লগতে আমি যিখিনি তেখেতসকলৰ লগত অন্তৰংগ আলাপৰ দৰে হ'ল অকণমান, গতিকে এইখিনি কৰি খুব মনটো শান্তি পাইছোঁ, ভাল লাগিছে। আশা কৰিছোঁ অহা বছৰ আমি ভাল ধৰণেৰে আমি পাতিব পাৰিম আকৌবাৰ। আৰু ইয়াত স্থানীয়ভাৱে যিসকলে আমাক সহায় সহযোগিতা আগবঢ়ালে, যিসকল যুৱক আমাৰ লগত লাগি অকণমান সহায় কৰি দিলে, অৰুণোদয় সাংস্কৃতিক সংঘই হওক বা আইডিঅ' টকিজ হওক, আৰু তেওঁ আছেই আৰু এনেকেইজন ব্যক্তিয়ে যুৱকে আমাক সহায় কৰিলে, তেখেতসকলে আমি ধন্যবাদ জনাইছোঁ। গতিকে আশা কৰিছোঁ অহা বছৰ আমি যাতে এটা ভাল পৰিৱেশত আমি লক্ষীবৰ ঠাকুৰক পুৰণি আমি অনুষ্ঠান পাতিব পাৰোঁ। ধন্যবাদ ৰঞ্জিত দা। তো এতিয়া লাষ্ট আমি কথা পাতিম আমাৰ লক্ষীধৰ বৰাদেৱৰ আৰু পত্নী, তেখেতৰ লগত কথা পাতিম অকণমান। মাননীয় লক্ষীবৰ ঠাকুৰদেৱৰ পত্নী, তো এখেতৰ পৰা আমি অকণমান শুনিছোঁ আজি অনুষ্ঠানটোৰ বিষয়ে। 18 জুন এখেতৰ মৃত্যুবাৰ্ষিকী, 5ম মৃত্যুবাৰ্ষিকী। আৰু আমি যোৱা 17ৰ পৰা বিভিন্ন ধৰণে মানে অনুষ্ঠানটো, এওঁৰ মৃত্যুতিথিটো আমি পালন কৰি আহিছোঁ নাটকৰ মাধ্যমেৰে। ডাঙৰকৈ আমি মানে পাতিছিলোঁ, কিন্তু এইবাৰো বৰ ইচ্ছা আছিলে আমাৰ। কিন্তু কৰোণা যি মানে এই মানে ভাইৰাছটো আৰম্ভণিৰ কাৰণে আমি কৰিব নোৱাৰিলোঁ। আজি আমি এই কি হাতী এইটো চিকাৰহাতী ইচ্ছা গ'ল আমাৰ যে কিবা তেনেকুৱা এটা অনুষ্ঠান কৰোঁ য'ত মানে এই চিকাৰহাতী মিৰ্জাৰ চিকাৰহাতীত যিখিনি মানে থলুৱা শিল্পী,
ধৰক বেণ্ড পাৰ্টিৰ লগত জড়িত আছে, উজাপালিৰ লগত জড়িত, তেখেতসকলক যত সামান্য কিছু মানে এনে মানে চেনেহৰ এটা উপহাৰ দিম বুলি পেলাই আমি ইয়াতে আহিলোঁ আজি। আৰু অনুষ্ঠানটো খুবেই ভাল লাগিল, কি দিব পাৰিছোঁ ক'ব নোৱাৰোঁ, কিন্তু মানে আমাৰ মানে অন্তৰে কৈছে আৰু আমাৰ ভাল লাগিছে, লগত আমাৰ গৌতম জড়িত আছে আৰু আমাৰ ভাল লাগিল অনুষ্ঠানটো, সেইটোৱে। ধন্যবাদ বাইদেউ, তো বাইদেউ ক'লে এইখিনি অনুষ্ঠানৰ বিষয়ে, তো ব্লক তেনেহ'লে ৰাখি চাই যাওঁ। আৰু ইয়াৰ সকলো শিল্পীসকল যাব ওলাইছে, আৰু শেষত গৌতম দাই কি কয় অলপ শুনো আহকচোন। তো বন্ধুসকল, লক্ষী বৰঠাকুৰ স্মৃতি ৰক্ষা সমিতিৰ সম্পাদক আমাৰ গৌতম দা তো মোৰ লগত আছে, আৰু গৌতম দাই ক'ব দুআষাৰ আজিৰ এই অনুষ্ঠানটোত, মানে অনুষ্ঠানটোৰ উদ্দেশ্যটো তেখেতে অলপ কৈ দিব। নমস্কাৰ। নমস্কাৰ। হয়, আজি 18 জুন আমাৰ শ্ৰদ্ধাৰ লক্ষী বৰঠাকুৰদেৱৰ মৃত্যুতিথি, এয়া তেখেতৰ 5ম মৃত্যুতিথি। আমি তেখেতৰ কৰ্মৰাজিক, তেখেতৰ সৃষ্টিৰাজিক যুগমে কৰি ৰাখিবলৈ আমি গঠন কৰিছোঁ লক্ষী বৰঠাকুৰ স্মৃতি ৰক্ষা সমিতি। আপোনালোকে জানে যোৱা বছৰ আমি অলপ বিস্তৃতভাৱে তেখেতৰ এই মৃত্যুতিথিটো আমি পালন কৰিছিলোঁ, কিন্তু এইবাৰ ক'ভিডৰ কাৰণে আমি বিশেষ এটা মানে কৰিব পৰা নাই। তো সেয়েহে আমি ভাবিলোঁ যে তেখেত যিহেতুকে চহা জীৱনৰ লগত জড়িত আছিল, চহা শিল্পীখিনিৰ লগত, যিখিনি লোকশিল্পী লোকশিল্পীখিনিৰ লগত তেখেতে মানে জড়িত হৈ আছিল, সেয়েহে আমি ভাবিলোঁ যে বৰ্তমান পৰিৱেশ পৰিস্থিতিত যিখিনি লোকশিল্পীয়ে আৰ্থিক অনাটনত আছে বা তেখেতসকল অসুবিধাত আছে, আমি তেখেতসকলক সহায় কৰাৰ উদ্দেশ্যৰে আজি আমি ইয়ালৈকে আহিছোঁ, বৰিয়াটৰ শিকাৰাতিলৈকে, যিহেতুকে এই অঞ্চলত মোৰ নিজৰে জন্ম জেগা। তো মই যিখিনি শিল্পীক বা যিখিনি দাদা, যিখিনি খুৰা, যিখিনি বৰ্তা বা যিখিনি ওচৰ পাজৰ যিখিনি মানুহক দেখি এই ডাঙৰ দীঘল হৈছোঁ, আৰু আপোনালোক সকলোৱে জানে দক্ষিণ কামৰূপৰ এই অঞ্চলৰে যাত্ৰা শিল্পৰ লগত জড়িত, যাত্ৰা শিল্পৰ বিখ্যাত। তো তাৰ মাজতে আমাৰ এই অঞ্চলত যথেষ্ট পৰিমাণে বেণ্ড পাৰ্টি বা নাগাৰা শিল্পী বা ঢুলীয়া শিল্পী আছে, তো যিসকলে সঁচাকৈ অভাৱগ্ৰস্ত। তো আমি তেখেতসকলক কিছু সকাহ দিয়াৰ উদ্দেশ্যে আজি আমি অনুষ্ঠানটো ইয়ালৈকে আহিছোঁ, সেইটো আমাৰ উদ্দেশ্য প্ৰথম। আৰু এইখিনিতে মই আৰু এটা কথা আপোনালোকক জনাওঁ যে হয়তো আমি অলপ বৃহৎ পৰিসৰত এই কামটো কৰিব লাগিছিল, কিন্তু যিহেতুকে মই আগতে কৈছোঁ যে আমাৰ এই লক্ষী বৰঠাকুৰ স্মৃতি ৰক্ষা সমিতি খুবেই চালুকীয়া, যোৱা বছৰ আমাৰ এই কমিটিখন মানে গঠন কৰা হৈছে। চ' অদূৰ ভৱিষ্যতে আমি আপোনালোকৰ সহায় আৰু সহযোগিতা পালে নিশ্চয় অলপ বৃহৎ পৰিসৰত এই কামখিনি কৰিব পৰা যাব। আৰু মই এইখিনি চেচেকতে ৰঞ্জিত দা, তেখেতৰ সহধৰ্মিনী বীণা বাইদেউ, তেখেতৰ সুপুত্ৰ দেৱাৰুণ, এই সকলোকে মই নিজকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোৰ নিমন্ত্ৰণটো ৰক্ষা কৰি তেখেতে এই অঞ্চলত আহি পেলাই তেখেতসকলৰ আজি লক্ষীদাক এনেকৈ স্মৰণ কৰাৰ সুবিধাকণ দিয়াৰ বাবে। মই যিহেতুকে সম্পাদক হিচাপেও মই এটা তেখেতসকলৰ ওচৰত এটা অনুৰোধ ৰাখিছিলোঁ যে আমাৰ অঞ্চলত যাব লাগে, আমাৰ অঞ্চলৰ মানুহখিনি যাব লাগে, আৰু মোৰ এই অনুৰোধটো ৰক্ষা কৰা তেখেতলোকে হ'ব বাবে মই তেখেতসকলৰ ওচৰত চিৰকৃতজ্ঞ। ধন্যবাদ। ধন্যবাদ গৌতম দা। আচ্ছা, তো সকলোৱে সাহায্যলৈ গুচি গ'ল ইয়াৰ পৰা, সেইফালে দেখা পাই আছে, পিছফালে তেখেতসকলে গৈ আছে। তো ভাল লাগিল এনেকুৱা এটা অনুষ্ঠানত আহি, আৰু ভিডিঅ'টো আপোনালোকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। ভাল লাগিলে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।